দ্বিতীয়বাৰ আহিছো ইয়াৰ আগৰবাৰো আহিছিলোঁ আমি আৰু বিৰাট ধুনীয়া এই সমন্বয়ৰ যি শোভাযাত্ৰা হয় এইটো এটা আকৰ্ষণীয় আচলতে আকৰ্ষণৰ কেন্দ্ৰবিন্দু বিভিন্ন জাতি বৰ্ণ ভাষাৰ নিৰ্বিশেষে ইয়াত সকলো ওলাই আহে একত্ৰিত হয় আৰু ইয়াৰ আচলতে জাতিৰ ঐক্য আৰু জাতিৰ একতা আচলতে সেইটো এটা মানে প্ৰতিফলিত হয় গতিকে আহিছোঁ আগতেও আহিছোঁ আকৌ মাতিলে আকৌ আহিম মানে গোগামুখলৈ আহি সঁচাই বিৰাট ভাল লাগে আৰু ৰাইজৰ যিটো বিশেষকৈ আদৰ পাইছোঁ আৰু ইয়াত ইমান মৰম কৰে গতিকে আমাৰো আহি ভাল লাগে গতিকে আপোনালোকৰ জৰিয়তে সমসবাসী ৰাইজৰ ৰঙালীৰ উলগ যাচি সকলো ভালে থাকক সুস্থ থাকক হাঁহি আনন্দৰ মাজে পাৰ কৰক ভাল লাগিছে আৰু অকণমান ভয়ো লাগিছে ভাল এইটো লাগিছে যে সকলো মানুহখিনি ইমান ধুনীয়াকৈ একলগ হৈ আজি ইয়াত উপস্থিত হৈ আছে সেয়া দেখি ভাল লাগিছে আশা কৰিছোঁ আমাৰ যি অনুষ্ঠান ভালে ভালে যাব আৰু সেয়াই কৰিব বিচাৰোঁ যে সকলো ভালে ভালে থাকক আৰু ৰঙালী বিহুৰ শুভেচ্ছা সকলোকে জনাইছোঁ মৰম কৰে সেইকাৰণে বিচাৰিছে আৰু আমিও ৰাইজৰ প্ৰতি দায়বদ্ধ আমিও আহিছোঁ সেইকাৰণে ইয়াতে বহুত ধুনীয়া লাগে সুন্দৰকৈ শোভাযাত্ৰা হয় বিভিন্ন জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে বৰ ধুনীয়াকৈ হয় আগৰবাৰ দেখিছোঁ গতিকে আমিও মানে আহি বৰ আপ্লুত ইমান সুন্দৰকৈ অভ্যৰ্থনা আৰু আমিও ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ ৰাইজ ভালে থাকক সদায় সুস্থ থাকক বোলে আহ হৰি আহ অসমবাসী ৰাইজলৈ কি বাৰ্তা দিব একেটা বাৰ্তাই যে সকলো আমি ভালে থকাটোৱে বিচাৰোঁ ইতিবাচক হৈ থাকক সব চিন্তা মানুহ কৰ্মমুখী হওক হাঁহি থাকক সুস্থ থাকক Thank you.